Hello everyone, আজি আপোনালোকে ঘৰতে খুব সহজতে ৰেষ্টুৰেণ্ট ষ্টাইল চিকেন কোৰমা কেনেকৈ বনাব পাৰে তাৰে এটা ৰেচিপি লৈ আহিছোঁ। ইয়াৰ কাৰণে মই লৈছোঁ 500 গ্ৰাম চিকেন। 500 গ্ৰাম চিকেনৰ কাৰণে মই 3টা পিঁয়াজ লৈছোঁ, এটা ডাঙৰ আৰু 2টা সৰু চাই পিঁয়াজ। তাৰপিছত লৈছোঁ 15 পৰা 20টা ভিতৰত কাজুকেইটা মই তিয়াই ৰাখিছিলোঁ আৰু যেতিয়া মই গ্ৰাইণ্ড কৰিম পানীখিনি লগতে গ্ৰাইণ্ড কৰিম। আৰু লৈছোঁ 1 কাপ দৈ, নহ'লে 200 গ্ৰাম দৈ। এতিয়া চিকেনখিনি ভালকৈ মেৰিনেট কৰি ল'ম। চিকেনখিনি বেছি সময় মেৰিনেট কৰি থ'ব নালাগে। প্ৰথম এডোখৰ লৈছোঁ নেমু, এইখিনি ভালকৈ চেপি লৈছোঁ। তাৰপিছত এতিয়া দিছোঁ ½ টিস্পুন নিমখ, তাৰপিছত দিম ½ টিস্পুন ক'লা জালুক। তাৰপিছত এই চিকেনখিনি ভালকৈ মেৰিনেট কৰি ল'ম। এতিয়া এখন কেৰাহীত মই দিম তেল, এৰাউণ্ড 3 টেবুল স্পুনমান তেল দিছোঁ। মই ইয়াত ৰিফাইন তেলেই ব্যৱহাৰ কৰিছোঁ। তাৰপিছত তেলত দিম এতিয়া 1 টেবুল স্পুন গোটা জিৰা, 3টা দালচেনি আৰু 3টা লং আৰু 2টা ইলাইচি। এতিয়া মই দিম এইখিনি তেলত দি লোৱাৰ পাছত এতিয়া মই দিম পেষ্ট কৰি লোৱা পিঁয়াজখিনি বেছি সময় ভাজিব নালাগে। পিঁয়াজখিনি যেতিয়ালৈ অলপমান ৰঙচুৱা হয় আমি তেতিয়ালৈকে ভাজি ল'ম। পিঁয়াজখিনি বেছি সময় আমাৰ ভাজিব দৰকাৰ নাই। এতিয়া দিম আমি 1 টিস্পুন জিঞ্জাৰ গাৰ্লিক পেষ্ট। এতিয়া আমি দিম মেৰিনেট কৰি থোৱা চিকেনখিনি। এতিয়া আমি এইখিনি গোটেইখিনি ঢাকন নিদিয়াকৈ হাই ফ্লেমত এৰাউণ্ড 3 মিনিট আমি ভাজি ল'ম। মনত ৰাখিব, ইয়াত আমি ঢাকন দিব নালাগে। 3 মিনিট আমি হাই ফ্লেমতে ভাজি থাকিম। এতিয়া দিছোঁ ইয়াত 1 টেবুল স্পুন নিমখ আপোনালোকে সোৱাদ অনুসৰি চাই ল'ব আপোনালোকক কিমান প্ৰয়োজন হয়। এতিয়া আমি চিকেনখিনি মিডিয়াম ফ্লেমলৈ লৈ আনিম আৰু ঢাকি ল'ম। এতিয়া আমি ঢাকি ভাজিম। এৰাউণ্ড আমি 7 পৰা 8 মিনিটলৈকে মিডিয়াম টু ল' ফ্লেমত এনেকৈ ভাজি চিকেনখিনি বনাব লাগিব। এতিয়া 7 পৰা 8 মিনিট ভাজি লোৱাৰ পিছত আমি এতিয়া দৈখিনিত 1 টিস্পুন আমি ধনিয়া পাউডাৰ দিম আৰু 1 টিস্পুন জিৰা পাউডাৰ দিম আৰু পেষ্টটো ভালকৈ মিহলাই ল'ম দৈখিনিত। আৰু যেতিয়া দৈখিনি দিয়ে আপোনালোকে মনত ৰাখিব ফ্লেমটো একদম ল' কৰি দিব, কিন্তু হাই ফ্লেমত আপোনালোকে দৈটো মিক্স নকৰিব। চিকেনখিনি দৈখিনিৰ লগত আমি ভালকৈ মিহলাই ল'ম। আমি এতিয়া দৈখিনি দিয়াৰ পিছত চিকেনটো আমি 5 পৰা 6 মিনিট আমি ঢাকন দি একদম ল' বা মিডিয়াম ফ্লেমলৈকে আমি এতিয়া চিকেনখিনি ৰাখিম, যেতিয়ালৈকে দৈখিনিৰ পৰা পানী ওলাই নাযায়। এতিয়া আপোনালোকে দেখিব পাৰিছে 5 পৰা 7 মিনিটৰ পাছত দৈৰ পৰা পানীখিনি ওলাই গৈছে। এতিয়া আমি দিম ইয়াত কাজু পেষ্ট। আপোনালোকে এইটো সময়ত গ্ৰেভিটোৰ কনচিষ্টেঞ্চিটো মিলাই ল'ব পাৰে। আপোনালোকে যদি ভাবে যে অলপমান পানী মিক্স কৰিব পাৰি, এইটো ষ্টেজত আপোনালোকে মিক্স কৰিব পাৰে।
এতিয়া 15 পৰা 20 মিনিটত একদম লো ফ্লেমত আমি চিকেনখিনি ভাজিব লাগিব 20 মিনিটৰ পাছত আপোনালোকে দেখিব পাৰে চিকেনটো অলমোষ্ট ৰেডি হৈয়ে গৈছে এতিয়া আমি দিম 2 টেবুলস্পুন ক্ৰীম মই ইয়াত আমুল ক্ৰীম ব্যৱহাৰ কৰিছোঁ ক্ৰীমখিনি দিয়াৰ পিছত আৰু আমাৰ বেছি কৰিবলৈ একো নাথাকে এতিয়া মই দিছোঁ ধনিয়া পাত আপোনালোকে ধনিয়া পাত যদি নাথাকে আপোনালোকে কসুৰি মেথি 1 টিস্পুনো দিব পাৰে এতিয়া আমি জাষ্ট 1 মিনিট ঢাকন দি ভাজি ল'ম তাৰপিছত আমাৰ চিকেনখিনি ৰেডি আপোনালোকে প্ৰিয়জনক সাৰ্ভ কৰিব পাৰে থ্যাংক ইউ এণ্ড ডু লাইক এণ্ড সাবস্ক্ৰাইব টু মাই চেনেল থ্যাংক ইউ এভৰিৱান